ক্ষমা করব অনুরোধ করে এটা প্রতিনিধিত্ব ভারতীয় আরক্ষী সেবার বিষয়ে গোটেইবোৰ সাঙুৰি আমি এইবাৰ বঁটা প্ৰদান কৰিলোঁ আৰু যিকেইজনক বঁটা প্ৰদান কৰিলোঁ তেওঁলোকক আমাৰ নিৰ্বাচক মণ্ডলীয়ে নিৰ্বাচিত কৰিছিল আৰু আমি এই হিচাপে অহা বছৰ বা তাৰ পিছৰ বছৰলৈ এইটো আমি চলাই যাব ইচ্ছা প্ৰকাশ আজিৰ পৰা পাঁচ বছৰ পূৰ্বে গুৱাহাটী মহানগৰীৰ কৰ্মৰত সাংবাদিক সংবাদ প্ৰণয়ীসকলক লগত লৈ দিছপুৰ প্ৰেছ ক্লাব গঠন কৰা হৈছিল আৰু যোৱা 29 মাৰ্চে দিছপুৰ প্ৰেছ ক্লাবে সাংবাদিক সংবাদকৰ্মীয়ে ৰাইজৰ আশীৰ্বাদ সৌগৌৰৱে পঞ্চম বৰ্ষ অতিক্ৰম কৰি ষষ্ঠ বৰ্ষত ভৰি দিয়ে কিন্তু কোভিড সৃষ্ট পৰিৱেশ পৰিস্থিতিৰ বাবে সেই সময়ত আমি প্ৰতিষ্ঠা দিৱসৰ বঁটা প্ৰদান অনুষ্ঠান আৰু সম্বৰ্ধনা অনুষ্ঠানটো আয়োজন কৰিব পৰা নাছিলোঁ যিহেতু এতিয়া পৰিৱেশ কিছু উন্নত সুবিধা বুজি আজি আমি বঁটা প্ৰদান অনুষ্ঠানটো আয়োজন কৰিলোঁ ৰাজ্যৰ শিক্ষক শৈক্ষিক সাংস্কৃতিক ক্ৰীড়া ৰাজনীতি সাংবাদিকতা সমাজসেৱা আদিৰ সৈতে জড়িত উল্লেখনীয় অৱদান আগবঢ়োৱা এই ক্ষেত্ৰত বিশিষ্ট 14 গৰাকী ব্যক্তিক আমাৰ ফালৰ পৰা বঁটা প্ৰদান কৰা হয় অহাকালি এই অনুষ্ঠানতে এই মঞ্চতে বিভিন্ন ক্ষেত্ৰত বিশেষ অৱদান আগবঢ়োৱা আন 31 গৰাকী ব্যক্তিক আমি সম্বৰ্ধনা জ্ঞাপন কৰি তেওঁলোকে যাতে জীৱনৰ পথত আগুৱাই যাব পাৰে বা ৰাইজৰ হকে যাতে আৰু কৰিব পাৰে তাৰ বাবে আমি উৎসাহিত কৰিম।